গাহৰি মাংস লাই শাকৰ সৈতে খাই ভাল নোপোৱা মানুহ নায়েই চাগে নহয়নে আৰু ঠাণ্ডা দিনত সেই জুতিটো ল'বলৈ বৰ সোৱাদ লাগে মোৰ মামাৰ লাইশাকৰ বাৰীখন আজি আপোনালোকক দেখুৱাম তাৰ একদম সতেজ সতেজ লাই শাক ছিঙি আনিলোঁ আজি বনাওঁ আহক মেৰলাইৰ সৈতে গাহৰি মাংস

মামাই টাউনতে দেখিছেনে কিমান ধুনীয়া খেতি কৰিছোঁ আৰু ইয়াত দেখিলে লৈ আহিলোঁ আৰু এয়া হ'ল গাহৰি মাংস আৰু এই লাইপাতখিনিও ধুই পখালি ল'লোঁ এনেকৈ তিনিখিলামান দি দিলে আৰু একদম হৈ যাব আৰু পিছে এতিয়া মাংসখিনি বনোৱা আৰম্ভ কৰোৱা হওক কেৰাহীত অকণমান মাষ্টাৰ্ড অইল দি দিছোঁ নিদিলেও হয় বাৰু তথাপিও আৰু সেই অইলখিনি যিখিনি গাহৰিৰ তেলখিনি প্ৰথমতে দি লৈছোঁ দেই তাৰ পৰাটো তেল ওলাবই এতিয়া যিখিনি মানে মাংস আছিলে এক্সট্ৰা অইল নথকা সেইখিনি দি দিলোঁ দি লৈ নিমখ হালধি দি অকণমান সময় লৰাই এইখিনি ভাজিম আপোনালোকে মই যে দেখুৱালোঁ লাইবিধ কি বুলি কয় বাৰু আপোনালোকে আপোনালোকৰ ঠাইত জনাবচোন মোক আৰু এতিয়া অকণমান সময় এক মিনিটমান সময় ঢাকি দিয়াৰ পিছত চাব দেই সিহঁতে চেনে পুৰা তেল ওলাই গ'ল সেইটোৱে ভাল আৰু নহয়নে গাহৰি মাংসৰ আৰু এতিয়া কাটি লোৱা পিঁয়াজ দি দিছোঁ দি আদা নহৰু আৰু ইয়াতে এটা পিঁয়াজো পেষ্ট কৰি লৈছিলোঁ মই জলকীয়া এই গোটেইখিনি যিখিনি পেষ্ট কৰি লৈছিলোঁ দি দিলোঁ দি লৈ এয়া আকৌ জাবৰাং মই পাইছিলোঁ মিছন চাৰিআলি বজাৰত আৰু এটা আলু অকণমান ডাঠ হ'বৰ কাৰণে দি দিছোঁ সেইটো নিদিলেও কথা নাই তাৰপিছত এতিয়া ধুনীয়াকৈ লৰাই এতিয়া আকৌ এ ঢাকোন দি দিম আমাৰ ঘৰত সাধাৰণতে বৰলাইটোহে আছে মেৰলাই মই এয়া এইবাৰ প্ৰথম খাইছোঁ দেই দেখিছোঁ কিন্তু মই খোৱা হোৱা নাছিলে এতিয়া অলপ দেৰি ঢাকি লোৱাৰ পিছত দেখিছেনে এইয়া লাহেকৈ অইল ওলালে এতিয়া মই কাটি লোৱা বিলাহী দুটা দি দিছোঁ ঔ টেঙাৰ সত্ৰও কিন্তু খাই বহুত ভাল লাগে মই খাইছোঁ কিন্তু দেই গাহৰি মাংস বনাব জানিলে বহুত মা মছলাৰ দৰকাৰ নাই নহয়নে আৰু এতিয়া এইখিনি লৰাই আকৌ এটা ঢাকোন দিলোঁ বিলাহীখিনি এয়া চাওক দুই মিনিটমানৰ পিছত এয়া গলিয়ে গ'ল এতিয়া ইয়াতে পানী এড কৰি দি একেবাৰে মানে পাঁচ মিনিটৰ পৰা দহ মিনিটলৈকে যিমান পাৰি উতলাম এয়া লাইখিনি আকৌ দেখিছেনে একদম যি মচমচীয়া হৈ আছে লাইখিনি এনেকৈ কাটি নলওঁ হাতেৰে মোহাৰি দিম দেই এনেকৈ মোহাৰি দিওঁ আৰু যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই মই অনুপ্ৰাণিত হ'ম আৰু কেতিয়াবা কেতিয়াবা এনেকৈ খাই খুব ভাল লাগে নহয়নে এতিয়া চাওক এয়া লাইশাকখিনি দি দিব পৰা হৈ গৈছে এইখিনি মাংসখিনি সিজি গৈছে জাবৰাং দিয়াটো মই বহুত বেছি দিন হোৱা নাই শিকা দেই এগৰাকী বড়ো বাইদেৱে ক'লে ভণ্টি লৈ যোৱা গাহৰি মাংসৰ লগত বৰ ভাল লাগে সঁচাকৈ ভাল লাগে খাই তাৰপিছত এতিয়া এয়া লাইশাকখিনি দি দিলোঁ দি লৈ এতিয়া ঢাকোন দি দিছোঁ দেখাত এনেকুৱা লাগিছে বহুত লাইশাক দিছোঁ কিন্তু নাইকিয়া হৈ যাব সেয়াই আৰু শাকৰ কথা নহয়নে এয়া চাওক একেবাৰে লেতু সেতু হৈয়ে আহিলে আৰু আৰু অকণমান জোল জুলীয়াকৈ ৰাখিলে খাবলৈ ভাল হয় নহয়নে শুকাই যোৱাতকৈ এয়া চাওকচোন লৰাই দিছোঁ আৰু লাইশাকখিনি বহুত বেছি ফ্ৰাই মানে জোলত সিজি গ'লে খাই ভাল নালাগে অকণমান মানে আধা সিজাতেহে ভাল লাগে আৰু লগতে আকৌ অকণমান জলকীয়া দি দিলোঁ জলকীয়াটো মেইন আৰু এয়া ৰেডি হৈ গ'ল নমাব পৰা হৈ গ'ল চাওক লোভ লাগিছেনে নাই বাৰু আপোনালোকৰ যিসকলে গাহৰি মাংস খাই বহুত ভাল পায় তেখেতসকলে নিশ্চয় ভিডিঅ'টো এটা লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব দেই আৰু এয়া চাওক মোৰ ৰেডি হৈ গ'ল এতিয়া গৰম গৰম ভাতৰ সৈতে খোৱাৰহে কথা হয়নে আশা কৰোঁ আপোনালোকৰ ভাল লাগিব ভাল লাগিলে ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই আৰু আপোনালোকে কৰা সহায় সহযোগিতাৰ কাৰণে আপোনালোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ আন এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ